Welcome to Satya's's Kitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজি ভিডিওটো টাইটেলটো দেখি চাগে গম পালে হয় আজিৰ দিনটোতে মই মোৰ চেনেলটোৱে 1 year কমপ্লিট কৰিছে। আজিৰ দিনটোতে মই ফাৰ্স্ট ভিডিও আপলোড কৰিছিলো লাষ্ট ইয়াৰ চেনেল বনাই। সো এইখিনি ইমানখিনি আগবাঢ়ি অহাৰ কাৰণে আপোনালোকৰ উৎসাহ উদ্দীপনা আৰু মৰমবোৰে বহুত সহায় কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু তাৰ লগতে আজি গণেশ পূজাও হয় মানে গণেশ পূজাৰ কাৰণে আজি মোৰ ৰেচিপিটো লৈ আহিছো ম'ডকৰ ৰেচিপি। যেহেতু ম'ডকটো মহাৰাষ্ট্ৰীয়ান ৰেচিপি হয় আৰু মহাৰাষ্ট্ৰত ম'ডকটো একেবাৰে প্ৰসাদৰ নিচিনাকৈ ব্যৱহাৰ কৰে তেওঁলোকে। মই আজি যেটো ট্ৰেডিশনাল তেওঁলোকৰ সেই ম'ডকটো আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আশা কৰিছো ভাল পাব বুলি আপোনালোকে আৰু ভাল পালে মোৰ চেনেলটোক এটা লাইক দি দিব আৰু যিসকলে মোৰ প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যিসকলে চাই আছে মোৰ চেনেলটো কিন্তু সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক কৈছো প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু মোক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰি দিয়ক। তেতিয়াহ'লে বেছি দেৰি নকৰি আহক বনাও ম'ডক। ম'ডক বিভিন্ন ধৰণে বনোৱা হয়। ইয়াৰ ৰেচিপি বহুত আছে যেনে ধৰক চকলেটৰ ম'ডক বনায়, মাৱৰ পৰাও ম'ডক বনায়, ময়দা দি ফ্ৰাই কৰিও বনায় কিছুমানে। কিন্তু আজি মই ট্ৰেডিশনাল যেটো ভাপত দি বনোৱা ম'ডক সেই ৰেচিপিটো আনিছো আপোনালোকৰ ওচৰলৈ। প্ৰথমে আমি ইয়াৰ পুৰটো বনাই লম। তাৰ কাৰণে 1 কাপ নাৰিকল, আধা কাপ গুড় এখন কেৰাহীত অলপ সময়লৈকে ভাজিম যেতিয়ালৈকে গুড়খিনি অকণমান গলি নাযায়। যেতিয়া দেখিব যে গুড়খিনি অকণমান গলিছে তেতিয়া তাত 1 পিঞ্চ নাটমেগ বা জায়ফলৰ গুড়ি আৰু অকণমান ড্ৰাই ফ্ৰুটছ দি ড্ৰাই ফ্ৰুটত আপোনালোকে যিকোনো মন পছন্দৰ ল'ব পাৰে। মই ইয়াত কাজু আৰু কাঠবাদাম লৈছিলো সৰু সৰুকৈ কাটি লৈছো। এইখিনি এতিয়া আকৌ অলপ সময় ভাজিম। ইয়াত গেছৰ ফ্লেমটো খালি স্লো ৰাখিব। ইয়াত পপি সিডো ব্যৱহাৰ কৰে যেহেতু মোৰ ওচৰত নাছিলে সেইকাৰণে মই দিয়া নাই। যদি আপোনাৰ ভাল পায় আপোনালোকে দিব বিচাৰে তেতিয়াহ'লে দিব পাৰে। নাৰিকলখিনি একেবাৰে শুকান হৈ যোৱালৈকে ভাজিব নালাগে। মাত্ৰ গুড়খিনি যাতে গলি গৈ ভালদৰে নাৰিকলখিনিৰ লগত মিক্স হয় তেতিয়ালৈকে ভাজিলে হ'ব। যেতিয়া এইখিনি ৰেডি হৈ যাব তেতিয়া আমি এইখিনি অকণমান সাইড কৰি থৈ দিম। এতিয়া আন এটা পাত্ৰত 1/3 কাপ পানী গৰম হ'বলৈ দিম। লগতে অকণমান নিমখ আৰু অকণমান ঘিউ দি পানীখিনি ভালদৰে উতলিবলৈ দিম। যেতিয়া দেখিব পানীখিনি উতলিছে তেতিয়া গেছৰ ফ্লেমটো অফ কৰি দিব। এতিয়া 1/3 কাপ কেঁচা চাউলৰ গুড়ি, ইয়াত পানী যিমান লৈছিলে চাউলৰ গুড়িও সিমানেই ল'ব লাগিব। ইয়াত এতিয়া পানীখিনি দি দিম লগে লগে আৰু লগালগ চামুচ এখনেৰে লৰাই ভালদৰে মিক্স কৰি পানীখিনিৰ লগত তাৰপিছত ঢাকন এখন লগাই অলপ সময় কাৰণে ৰাখি থৈ দিম গাপতে। যেতিয়া এই আটাখিনি হাতেৰে চুব পৰা অৱস্থা হ'ব তেতিয়া আমি এটা পাত্ৰত উলিয়াই ল'ম। তাৰপিছত ভালকৈ হাতেৰে আটা মৰা দি মাৰি ল'ম, এটা লাডু বনাই ল'ম। এইখিনি সময়তে যদি কেতিয়াবা পানীৰ প্ৰয়োজন বেছি ড্ৰাই হয় তেতিয়া অকণমান আপোনালোকে গুণগুণা পানী ব্যৱহাৰ কৰিব পাৰে। এই ডোটো একেবাৰে সফ্টকৈ মাৰিব তেতিয়া বেছি ভাল হয়। এতিয়া ম'ডকৰ শেপ দিবৰ কাৰণে আমি সৰুকৈ টুকুৰা এটা লৈ লৈছোঁ। হাতেৰে বনোৱা ম'ডকটো প্ৰথমে মই ট্ৰাই কৰি চাইছোঁ। তাৰ কাৰণে এনেকৈ গোল গোল কৰি ল'ব। তাৰপিছত এই সাইডবোৰ অলপ ঠেলি ঠেলি এনেকৈ পিটিকি পিটিকি অকণমান এটা বাতিৰ শেপ লোৱাকৈ কৰিব লাগিব। মাজৰ টুকুৰা অকণমান শকত হৈ থাকিব লাগে। এই সাইডবোৰে অকণমান এনেকৈ চেপি চেপি বাতি নিচিনা বনাই ল'ব। এতিয়া এনেকৈ প্লেট দিব লাগিব। এতিয়া ইয়াত বনাই থোৱা নাৰিকলৰ পুৰখিনি চামুচ এখনেৰে ধুনীয়াকৈ সুমুৱাই দিছোঁ। তাৰপিছত লাহে লাহে প্লেটকেইটা হাতখনে হেঁচা মাৰি চপাই আনিম। মই এই হাতেৰে বনোৱা ম'ডকটোৰ পিছে ইমান এক্সপাৰ্ট নহয়, তথাপিও বনাওঁ। শেপটো ইমান ভাল নহয় আপোনালোকে দেখিছে চাগে, কিন্তু কিছুমানে বহুতেই ধুনীয়াকৈ বনাব জানে। এইটো এটা ম'ডক এতিয়া ৰেডি হৈছে। এতিয়া দেখাইছোঁ একেবাৰে ইজি প্ৰচেছটো। তাৰ কাৰণে এনেকুৱা ধৰণৰ মোল কিনিবলৈ পৰা যায় বজাৰত।
এই মোল্ডটোত বনাবৰ কাৰণে বহুতেই ইজি হয় আৰু মোদকটো দেখিবলৈও ধুনীয়া লাগে। প্ৰথমে আমি অকণমান ঘিউ বা তেল মোল্ডটোত সানি ল'ম, তেতিয়া আটাখিনি মোল্ডটোত লাগি ধৰাৰ চান্স নাথাকে। এতিয়া চাউলৰ আটা অকণমান লৈ পানি মোল্ডটো তেনেকৈ ভৰাই আঙুলিৰে হেঁচি হেঁচি দিম, যাতে মোলৰ যিটো প্ৰতিটো সাজে সাজে আটাখিনি ধুনীয়াকৈ শ্বেপ লৈ লয়। কিন্তু মাজতে ভৰাবৰ কাৰণে পুৰখিনি ভৰাবৰ কাৰণে এনেকৈ এটা কেভিটি বা জাগা ৰাখিব লাগিব। এতিয়া নাৰিকলৰ পুৰ অলপমান লৈ ইয়াত দি দিছোঁ। তাৰপিছত চাউলৰ অকণমান এক্সট্ৰা আটা লৈ পুৰখিনি তেনেকৈ ভালদৰে ঢাকি দিম, যাতে ধুনীয়াকৈ বন্ধ হৈ যায়, পুৰখিনি মাজত সোমাই থাকে। এইটো এটা মোল্ডেড মোদক ৰেডি হৈ গ'ল। দেখিছে ন কিমান ধুনীয়া শ্বেপ লৈ লৈছে। এনেকৈ মই বাকীকেইটাও বনাই ল'ম। এতিয়া এটা বাচনত মই পানী গৰম হ'বলৈ দিছোঁ। আপোনালোকে ষ্টিমাৰো ব্যৱহাৰ কৰিব পাৰে। ইয়াত মই ষ্টিমিং প্লেট এখন ব্যৱহাৰ কৰিছোঁ। মোদকখিনি লাগি নধৰিবৰ কাৰণে মই অকণমান ঘিউ সানি লৈছোঁ চাৰিওফালে। তাৰপিছত মোদককেইটা দি দিছোঁ। ইয়াত মোদকখিনি একেবাৰে ওচৰা ওচৰিকৈ নাৰাখিব, অকণমান গেপ দি ৰাখিব। এতিয়া এই মোদকখিনি 15 পৰা 20 মিনিটৰ কাৰণে ঢাকন লগাই ভাপত সিজিবলৈ দিম। আৰু এয়া আমাৰ ভাপত দিয়া মোদক ৰেডি হৈ গ'ল। আশা কৰিছোঁ মোদকৰ এই ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পালে বুলি, আৰু নিশ্চয় এবাৰ বনাই চাব। গণেশ পূজাটো আপোনালোকে প্ৰসাদ হিচাপে অৰ্পণ কৰিব পাৰে। আশা কৰিছোঁ এই ভিডিঅ'টোক লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন, আৰু প্লিজ ছাবস্ক্ৰাইবো কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ। নমস্কাৰ।